নমস্কাৰ, আজি মই চুকাফাৰ পুত্ৰ চুতেফাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। তেওঁ শাসনভাৰ গ্ৰহণ কৰিছিল 1268 চনত। তেওঁ ৰাজত্ব কৰিছিল 13 বছৰৰ কালৰ কাৰণে। তেওঁ ৰাজত্বৰ সময়ত নৰাসকল আৰু ম্যানমাৰৰ মানুহবিলাকৰ মাজত এখন যুদ্ধ লাগিছিল। নৰাসকলক কোৱা হয় যে আহোমসকলৰ ওচৰ সম্পৰ্কীয়। এই নৰাসকলে চুতেফাৰ পৰা সহায় বিচাৰিছিল, কিন্তু চুতেফাই এটা প্ৰস্তাৱ ৰাখিলে যে তেওঁ তেতিয়াহে সহায় কৰিব যেতিয়া নৰা ৰজাই তেওঁৰ জীয়েকক তেওঁলৈ দিব। কিন্তু তেওঁ এই প্ৰস্তাৱ নাকচ কৰা হয়। গতিকে চুতেফাই খং উঠি এদল সৈন্য বুঢ়াগোহাঁইৰ নেতৃত্বত নৰাসকলক আক্ৰমণ কৰিবলৈ পঠিয়াই দিয়ে। বুঢ়াগোহাঁই ৰণত পৰিল, অৰ্থাৎ তেওঁ ৰণত নিহত হ'ল। তাৰপাছত অতি সোনকালে চুতেফাই আৰু এদল সৈন্য বৰগোহাঁইৰ নেতৃত্বত নৰাসকলক আক্ৰমণ কৰিবলৈ পঠিয়ায়। এই বৰগোহাঁয়ে যুদ্ধ নকৰি নৰাসকলৰ লগত সন্ধি কৰি গুচি আহে। তাকে দেখি চুতেফাই বিৰাট খং উঠিল আৰু তেওঁক জেললৈ নিক্ষেপ কৰিলে, কিন্তু পাছত তেওঁক ক্ষমা কৰি দিয়া হয়। ধন্যবাদ।